ৱ ৱেলকাম টু উৎফল কেমিষ্ট্ৰি চ' অলৰেডি মই তোমালোকৰ কেমিকেল বণ্ডিঙৰ তিনিটা ভিডিঅ' দিছিলোঁ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন ডিছকাশ্যনৰ চ' আজি এইটো হ'ল আমাৰ এম এছ চি এণ্ট্ৰেন্স কোৰ্চৰ তোমালোকে যদি গম পাইছা আমাৰ এম এছ চি এনট্ৰেন্স কোৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ ফ'ৰ বেড চলি আছে য'ত আমি তোমালোকৰ গোটেইখিনি বস্তু অলৰেডি ডিছকাশ্যন চলি আছে তোমালোকৰ তোমালোকে ইচ্ছা কৰিলে জইন হ'ব পাৰা চ' আজি আমি লৈ আহিছোঁ থাৰ্ম এনেমিক্সৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটি হৈ যোৱা এক্সামৰ কুৱেশ্যন ঠিক আছে চ' প্ৰথমটো কুৱেশ্যন কি দিছে ইন দ্য ইকুৱেচন ওৱান বাই ভি ডি ভি ইজিকল টু ওৱান বাই পি ডি ডাব্লিউ ঠিক আছে এইটো দিয়া আছে ওৱান বাই পি ইজ নৌন এছ ইয়াতৰ ভিতৰত ওৱান বাই পি টোক আমি কি বুলি জানো ঠিক আছে ওৱান বাই পি টোক আমি কি বুলি জানো তুমি চোৱা ডি ভি ইজিকল টু ওৱান বাই পি ডি ডাব্লিউ দিছে এইটোক তুমি কি কৰিব পাৰা ডি ভিৰ পৰা ওয়ান বাই পি ডি ডাব্লিউ কি ইণ্টিগ্ৰেট কৰিব পৰা ডেট মিনস এই যিটো ওৱান বাই পি আছে এই ওৱান বাই পিটো একজেক্টলি কি হয় তোমালোকৰ জানানে এইটো হয় তোমালোকৰ ইন্টিগ্রেশন ফেক্টর মনত থাকিব ওকে নেক্সট কুৱেশ্যন কি দিছে কনসিডার এ পিওর ক্রিস্টালাইনশলিট ব্রিং হিটেড ফ্রম জিৰ জিরো জিৰৰ পৰা সাম ভেরি হাই টেম্পারেচার হুইচ অফ দ্য ফলিং প্রসেস প্রডিউস দ্য গ্রেটেস্ট ইনক্রিজ ইন দ্য এণ্ট্ৰপি চ' ইহঁতৰ ভিতৰত কোনটোৱে চবতকৈ বেছি এণ্ট্ৰপি ক্ৰিয়েট কৰিব যে এটা ছিষ্টেম আছে ছলিডত আছে ছলিডৰ পৰা ছলিড ডেট মিনছ এপছলিড জিৰ' মিনছ অ'কেত আছে এফছলিড জিৰ'ৰ পৰা আমি কি কৰিছোঁ এটা হাই টেম্পাৰেচাৰলৈকে ইয়াক আমি লৈ গৈছোঁ ঠিক আছে চ' হাই টেম্পাৰেচাৰৰ পৰা লৈ গ'লে প্ৰথম চোৱা ই চলিডত থাকিলে প্ৰথমেই কিহলৈকে কনভাৰ্ট হ'ব লিকুইড আফটাৰ ডেট ইট উইল কনভাৰ্টেড টু গেছ ঠিক আছে চ' চলিড লিকুইড গেছ ডেট মিনছ আমি কি কৰিব পাৰোঁ একদম ভেৰি হাই টেম্পাৰেচাৰ ডেট মিনচ গোটেই বস্তুটো কি হৈ যাব বইল হৈ যাব বইলিং দ্য লিকুইড ঠিক আছে বইলিং দ্য লিকুইড নেক্সট কুৱেশ্যন এইটো ইণ্টাৰেষ্টিং কুৱেশ্যন দ্য নাম্বাৰ অফ ভাইব্ৰেচনেল মোড অফ চি টু এইচ টু চ' এতিয়া কুৱেশ্যনটো হ'ল চি টু এইচ টু দিছ ইজ এ কি মলিকুল হয় তোমালোকৰ কাৰণে এইটো হ'ল তোমালোকৰ কাৰণে লিনিয়াৰ মলিকুল আৰু লগতে ইয়াতে নাম্বাৰ অফ এটম কিমানটা আছে নাম্বাৰ অফ এটম আছে চাৰিটা ঠিক আছে চ' এতিয়া চোৱা চাৰিটা থাকিলে ট'টেল ডিগ্ৰীজ অফ ফ্ৰীডম ট'টেল ডিগ্ৰীজ অফ ছ'ৰি ট'টেল ডিগ্ৰীজ অফ ফ্ৰীডম আমাৰ কিমান আহিব থ্ৰাইচ এন অথবা থ্ৰী ইণ্টু ফ'ৰ অথবা কিমান আহিব টুৱেলভ থ্ৰাইচ এন থ্ৰী ইন টু ফ'ৰ টুৱেলভ অ'কে তাৰ ভিতৰত লিনিয়াৰ মলিকুল লিনিয়াৰ মলিকুলৰ কাৰণে ট্ৰেন্সনেচনেল কিমানটা আহে ট্ৰেন্সলেচনেল আহিব তিনিটা তাৰপিছত ৰ'টেশ্যনেল ৰ'টেশ্যনেল আহিব তোমালোকৰ কাৰণে দুটা অ'কে আৰু ভাইব্ৰেচনেল ৰ'টেশ্যনেল আৰু ভাইব্ৰেচনেল কিমান আহিব তোমালোকৰ কাৰণে থ্ৰী এন মাইনাছ ফাইভ চ' টুৱেলভ মাইনাছ ফাইভ ইজিকেল টু কিমান হ'ব টুৱেলভ মাইনাছ ফাইভ ইজিকেল টু ছেভেন চ' অপচন কোনটো কাৰেক্ট হ'ব তোমালোকৰ কাৰণে ডি দ্য নাম্বাৰ অফ ইণ্ডিপে ইণ্ডিপেণ্ডেণ্ট মোড অফ ভাইব্ৰেশ্যন ইন এ নন লিনিয়াৰ মলিকুল হেভিং এন এটম চ' নন লিনিয়াৰ মলিকুলৰ কাৰণে নাম্বাৰ অফ ভাইব্ৰেচনেল মোড সুধিছে মোড অফ ভাইব্ৰেচন চ' এইটো কিমান হয় তোমালোকৰ থ্ৰী এন মাইনাছ ছিক্স অপশ্যন বি টো কাৰেক্ট চ' এইটো কুৱেশ্যন দিছে চোৱা হোৱাট কোৱাণ্টিটি হোৱাট কোৱাণ্টিটি উইল ৰিমেইন আনচেঞ্চ ফৰ এ চেম্পল অফ গেছ ইন এ চিল্ড ৰিজিড কণ্টেইনাৰ হুৱেন ইট ইজ কুল ফ্ৰম হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ টু ছেভেণ্টি ফাইভ ডিগ্ৰী চেলচিয়াছ এট কনষ্টেণ্ট ভলিউম চোৱা দেই কুৱেশ্যনটো ইণ্টাৰেষ্টিং কুৱেশ্যন চ' এইটোত কি হ'ব ইহঁতৰ ভিতৰত কোনটো কোৱাণ্টিটি কি হ'ব আনচেঞ্জ হৈ থাকিব চোৱা হাণ্ড্ৰেডৰ পৰা তোমাৰ মনোযোগ দিবা কি হয় যদি চোৱা যিটো এনাৰ্জি আছে সেই এনাৰ্জিটো কি হয় আমাৰ কাৰণে থ্ৰী বাই টু কে টি থ্ৰী বাই টু কেটি ডেট মিনছ এনাৰ্জি ডাইৰেক্টলি প্ৰপৰচনেল টু টেম্পাৰেচাৰ চ' টেম্পাৰেচাৰৰ লগত টেম্পাৰচাৰ তোমাৰ যিহেতু টেম্পাৰেচাৰ চেঞ্জ কৰিছোঁ চ' এনাৰ্জিও চেঞ্জ হ'ব চ' এইটোতো হ'ব নোৱাৰে এভাৰেজ এনাৰ্জি অফ মলিকুলটো চেঞ্জ হ'ব নোৱাৰে প্ৰেছাৰ অফ দ্য গেছ যিহেতু হাণ্ড্ৰেড টেম্পাৰেচাৰ বাঢ়িলে টেম্পাৰেচাৰ বাঢ়া প্ৰেছাৰ বাঢ়া তোমাৰ কি হ'ব দুইটা ইন্টৰ লগত সিটো চেঞ্জ হ'বই এভাৰেজ স্পীডো চেঞ্জ হ'ব টেম্পাৰেচাৰ কমোৱাৰ লগে লগে স্পীডো কমি আহিব অকল কি চেঞ্জ নহ'ব তোমালোকৰ দ্য ডেনচিটি অফ দ্য গেছ এই ডেঞ্চিটি অফ দ্য গেছটো কি নহ'ব চেঞ্জ নহ'ব নেক্সট কুৱেশ্যন কি দিছে দ্য নাম্বাৰ অফ ইণ্ডিপেণ্ডেণ্ট মোড অফ ভাইব্ৰেচন ইন এ মলিকুল হেভিং এন এটম এইটো আকৌ কুৱেশ্যনটো ৰিপিট কৰিছিলে তোমালোকৰ এইটো হ'ব থ্ৰী এন মাইনাছ ছিক্স কি দিছে নেক্সট কুৱেশ্যন চোৱা কেমিকেল পটেঞ্চিয়েল ইজ অলছ' ন'ন এজ কেমিকেল পটেঞ্চিয়েলক আমি কি বুলি জানো চ' আৰু কেমিকেল পটেঞ্চিয়েল বুলি ক'লে আমি কি জানো ডেল জি বাই ডেল এন আই টেম্পাৰেচাৰ প্ৰেছাৰ ইয়াক আমি কি জানো এইটো লিখিব পাৰোঁ অথবা মিউ আই চ' এইটো হ'ল তোমালোকৰ কাৰণে কেমিকেল পটেঞ্চিয়েল চ' কেমিকেল পটেঞ্চিয়েল মানে পাৰ্চিয়েল মলাৰ গিভ্ছ ফ্ৰী এনাৰ্জি কেমিকেল পটেঞ্চিয়েল মানে আমি কি ক'ব পাৰোঁ পাৰ্চিয়েল ম'লাৰ গিফ্ট ফ্ৰী এনাৰ্জি নেক্সট কুৱেশ্যন কি দিছে এই চিষ্টেম এই চিষ্টেম মেইনটেইনিং চেম প্ৰেছাৰ এটা চিষ্টেমত যদি চেম প্ৰেছাৰ থাকে তেতিয়া চিষ্টেমটোক আমি কি বুলি কওঁ আইচ' বাৰিক আইচ' বাৰিক চিষ্টেম বুলি কওঁ চ' নেক্সট কুৱেশ্যন কি দিছে ভেকুৱাম ভেকুৱাম ইজ এ মিজাৰ অফ ভেকুৱামটোক আমি কি বুলি ক'ব পাৰোঁ লিকিং ৰেট অফ এয়াৰ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন দেই ভেকুৱাম ইজ এ মি মিজাৰ অফ লিকিং

এপচলিউট এনট্ৰপি এট এপচলিউট জিৰো অথবা ৰিচিডুৱেল এনট্ৰপি এছ ইজ ইকুৱেল টু কে এল এন ডব্লিউ এছ ইজ ইকুৱেল টু কে এল এন ডব্লিউ এই চিষ্টেম এট এপছলিউট জিৰ' অৱ টেম্পাৰেচাৰ এটা চিষ্টেমৰ এপচলিউট জিৰ'ত থকা এনট্ৰপিকে আমি কি বুলি জানো ৰেচিডুৱেল এনট্ৰপি বুলি আমি জানো সেইটো যাতে মনত কৰা চ' ইয়াতে চোৱা যদি এই ডাব্লিউটো প্ৰবিলিটি হয় কাৰ্বন মনক্সাইডৰ কাৰণে এইটো লিখি দিছোঁ একেলগে ডাব্লিউ ইজ ইকুৱেল টু টু ঠিক তেনেকৈ ৱাটাৰৰ কাৰণে ডাব্লিউ ইজ ইকুৱেল টু ওৱান পইণ্ট ফাইভ এইবিলাক যাতে মনত কৰা ডাব্লিউ মিনছ নাম্বাৰ অফ নাম্বাৰ অফ থাৰ্ম ডাইনেমিক নাম্বাৰ অফ থাৰ্মডাইনেমিক এৰেঞ্জমেণ্ট নাম্বাৰ অফ থাৰ্মডাইনেমিক এৰেঞ্জমেণ্ট হৈ গ'ল ঠিক আছে নেক্সট কুৱেশ্যন চোৱা দ্য থাৰ্মডাইনেমিক গিফ্ট ফাংচন যি ইজ এন দ্য থাৰ্মডাইনেমিক গিফ্ট ফাংচন যি ইজ এন আইচ'থাৰ্মেল আইচ'থাৰ্মেল আইচ'বাৰিক ৰিভাৰ্চিবল প্ৰচেছ এইটো কি সুধিছে চোৱা ভেৰি ইজ লিনিয়াৰলি ভেৰি ইজ নন লিনিয়াৰলি ইজ জিৰ' ৰিমেইন কনষ্টেণ্ট বাট নট জিৰ' চোৱা জি ইজ এ ফাংশ্যন অফ টেম্পাৰেচাৰ প্ৰেছাৰ চ' ডি জি বুলি ক'লে আমি কি লিখিব পাৰোঁ ভি ডি পি মাইনাছ এছ ডি টি ভি ডি পি মাইনাছ এছ ডি টি ঠিক আছে চ' ইয়াতে ডি জি ইজ ইকুৱেল টু কি হয় তোমালোকৰ কাৰণে জিৰ' ঠিক আছে ডি জি ইজ ইকুৱেল টু জিৰ' ডেট মিনছ জি ইজ কি হয় কনষ্টেণ্ট ঠিক আছে আইচ'থাৰ্মেল আইচ' বাৰিক চোৱা আইচ'থ থাৰ্মেল মানে ডি টি ইকুৱেল টু জিৰ' আইচ' বাৰিক মানে ডি পি ইকুৱেল টু জিৰ' তেতিয়া অট'মেটিকেলি কি হ'ব ডি জি ইকুৱেল টু জিৰ' হ'ব ডি জি জিৰ' মানে জি টো আমি কি লিখিব পাৰোঁ কনষ্টেণ্ট ডেট মিনছ গিভছ ফাংচন জি ৰিমেইন কনষ্টেণ্ট বাট নট জিৰ' জি ডি ডি জি টুহে জিৰ' জি টো কিন্তু কনষ্টেণ্ট থাকে সেইটো বস্তু মনত ৰাখিব ডি জি টুহে জিৰ' জি টু কনষ্টেণ্ট ওকে নেক্সট কুয়েশন কি দিছে চা ফ্রম দ্য কার্নট সাইকেল গিভেন বিলো আন্ডারগ্রো ওয়াই এন আইডিয়াল গ্যাস আইডেন্টিফাই দা প্রসেস ইন হুইচ দ্য চেঞ্জ ইন ইন্টারণ এনার্জি ইজ নট নন জিরো এই যে কেটা প্রসেস দিছে এই প্রসেস কেটার ভিতর কিন্তু তোমার চেঞ্জ ইন ইন্টারনেল এনার্জি নন জিরো হয় চা ইন্টার্নেল এনার্জি ইন্টারণেল এনার্জি কীটা জিরো হয় যেতিয়া বস্তুটো কি থাকে তোমালোকৰ কাৰণে এইটো ইম্পৰ্টেণ্ট পইণ্ট আইচ'থাৰ্মেল আইচ'থাৰ্মেল মানে চেঞ্জ ইন টেম্পাৰেচাৰ জিৰ' চ' ইয়াতে এইটো হ'ল আইচ'থাৰ্মেল এণ্ড এইটো হ'ল আইচ'থাৰ্মেল ঠিক আছে এই দুটা আইচ'থাৰ্মেল এই দুটাত কি হ'ব তোমাৰ ডি ইউ জিৰ' আৰু এইটোতো কি হ'ব ডি ইউ জিৰ' আৰু বাকী এইটোত আৰু এইটোত এই দুয়োটাতে ডেট মিনছ আমি কি ক'ব পাৰোঁ টু এণ্ড ফ'ৰ এই দুটা কি হয় তোমালোকৰ কাৰণে এডায়াবেটিক এডায়াবে মানে ডি কিউ ইকুৱেল টু জিৰ' আৰু ডেট মিনছ ডি ইউ নট ইকুৱেল টু জিৰ' ডি কিউ জিৰ' ডি ইউ নট ইকুৱেল টু জিৰ' ডেট মিনছ অপশ্যন কোনটো কাৰেক্ট হ'ব তোমাৰ কাৰণে অপশ্যন চি টো তোমাৰ কাৰণে কাৰেক্ট হ'ব নেক্সট কুৱেশ্যন কি দিছে ফ্ৰম ফ'ৰ এ ভাণ্ডাৰৱাল গেছ দ্য ইনভাৰজন টেম্পাৰেচাৰ এইটো ধুনীয়া কুৱেশ্যন যে ইনভাৰজন টেম্পাৰেচাৰ কি হয় তোমাৰ ইনভাৰজন টেম্পাৰেচাৰ বুলি ক'লে তোমাৰ ভাণ্ডাৰৱাল গেছত ইনভাৰৱাল ইনভাৰচন টেম্পাৰেচাৰ ইনভাৰজন টেম্পাৰেচাৰ ডাইৰেক্টলি ফৰ্মুলা আছে মিউ জে টি চোৱা জুল থমছন এক্সপেৰিমেণ্ট মিউ জে টি কি আছিলে মিউ জে টি গ'লটো ওৱান বাই ওৱান বাই চি পি টু এ বাই আৰ টি মাইনাছ বি অ'কে এইটো আছিলে ইনভাৰজন টেম্পাৰেচাৰ অ'কে এইটো হ'ল জুল থমছন কোভিচেণ্টৰ ফৰ্মুলা ঠিক আছে অ'কে ছ' জুল থমছন কোভিচেণ্টৰ ফৰ্মুলা নাও এট ইনভাৰজন এট ইনভাৰজন টেম্পাৰেচাৰ মিউ জে টি ইজকল টু জিরো ডেট মিনস টু এ বাই আর টি মাইনাস বি ইকুল টু জিরো ডেট মিনস টু এ বাই আর টি ইজ ইকল টু বি সো আমি ইয়ারপা কি কব পো এই যে টি আছে এই টি আমি টি আই কব সো টি আই ইজিক টু কি হব টু এ বাই আর বি সো অপশন অপশন তোমালে কোনক্ট হব অপশন ডি টু তোমাল কারণে करेक्ट कानेक्ट नेक्स्ट क्वेश्चन की कि हिट कैपेसिटी ऑफ़ ए डायटोमिक गैस हिट कैपेसिटी ऑफ़ ए डायटोमिक गैस इन द लो टेम्परेचर रेंज। हिट कैपेसिटी ऑफ़ ए डायटोमिक गैस इन लो दो टेम्पारेर ऐसा डायटमिक मन रखा डायटमिकर कार रोटेशनल थके दो ল' টেম্পাৰেচাৰত ভি ভিটো তোমাৰ ভেলু নাপাওঁ ল' টেম্পাৰেচাৰত ভাইব্ৰেচনত কোনো ধৰণৰ ভেলু নাথাকে চ' আমি কি ক'ব পাৰোঁ যে ডায়েটমিক গেছ ল' টেম্পাৰেচাৰত ইজ ইনডিপেণ্ডেণ্ট অৱ টেম্পাৰেচাৰ ল' টেম্পাৰেচাৰত হিট কেপাচিটি তোমাৰ কি হয় ইনডিপেণ্ডেণ্ট অৱ টেম্পাৰেচাৰ সেইটো যাতে মনত কৰা নেক্সট কুৱেশ্যন কি দিছে ফৰ এ ডায়েটমিক গেছ এট হাই টেম্পাৰেচাৰ ফৰ এ ডায়েটমিক গেছ এট হাই টেম্পাৰেচাৰ দ্য ভেল্যু অফ দা ৰেচিঅ' অফ চি পি এম আৰু চি ভি এম চোৱা ডাই এটমিক প্ৰথম কণ্ডিশ্যনটো কৈছে ডাই এটমিক আৰু লগতে কি বুলি কৈছে টেম্পাৰেচাৰ হাই বুলি কৈছে তাৰমানে আমি কি ইনক্লুড কৰিব লাগিব ভাইব্ৰেচনেলটো কি কৰিব লাগিব ইনক্লুড কৰিব লাগিব চ' ট্ৰেন্সনেশ্যনেল হ'ল তিনিটা ৰ'টেশ্যনেল হ'ল ট্ৰেন্সনেশ্যনেল তিনিটা ৰটেচনেল দুটা আৰু ভাইব্ৰেচনেল কিমান পাবা ডায়েটমিক বুলি ক'লে থ্ৰী ইন টু টু মাইনাছ ফাইভ ইজিকেল টু ওৱান অ'কে চ' এতিয়া মনোযোগ দিয়া চি ভি চি ভি কেইটা পাবা থ্ৰী বাই টু আৰ টি চৰি থ্ৰী বাই টু আৰ প্লাছ টু ইন টু আৰ বাই টু প্লাছ ওৱান ইণ্টু আৰ ডেট মিনছ থ্ৰী আৰ বাই টু প্লাছ আৰ প্লাছ আৰ চ' টু আৰ টু আৰ চেভেন আৰ বাই টু আৰু চি পি টো কিমান পাবা চি ভি প্লাছ আৰ আছিলে চ' এইটো পাবা নাইন আৰ বাই টু চ' তোমাক সুধিছে চি পি বাই চি ভি চ' নাইন আৰ বাই টু ডিভাইডেড বাই কিমান আছিলে নাইন আৰ বাই টু ডিভাইডেড বাই চেভেন আৰ বাই টু এজুকালটো কিমান হ'ব নাইন বাই চেভেন চ' অপশ্যন কোনটো কাৰেক্ট হ'ব মোক জনোৱা নাইন বাই চেভেন মিনছ অপশ্যন চি টো তোমালোকৰ কাৰণে কাৰেক্ট হ'ব ঠিক আছে বঢ়িয়া নেক্সট কুৱেশ্যন কি দিছে হাউ মেনী ভাইব্ৰেচনেল মোড আৰ প্ৰেজেণ্ট ইন এমনিয়া এমনিয়াত ভাইব্ৰেচনেল মোড কেইটা আছে চ' এমনীয়া এমনিয়া মলিকুলটো প্ৰথম কণ্ডিশ্যন দিছি যে কি মলিকুল হয় নন লিনিয়াৰ আৰু নাম্বাৰ অফ এটম আছে চাৰিটা ছ' ট্ৰেন্সনেচনেল পাবা তিনিটা ৰ'টেচনেল পাবা তিনিটা আৰু ভাইব্ৰেচনেল হ'ব থ্ৰী এন মাইনাছ ছিক্স চ' টুৱেলভ মাইনাছ ছিক্স ইকুৱেল টু ছিক্স চ' ভাইব্ৰেচনেল মোড হ'ব ছটা চেভেনটিন নম্বৰ কুৱেশ্যন মেথছ লিষ্ট ওৱান এণ্ড টু চ' এইটোত মই অপশ্যন দিয়া নাই ডাইৰেক্টলি কৈছোঁ ক্ৰিটিকেল টেম্পাৰেচাৰ ক্ৰিটিকেল টেম্পাৰেচাৰ বুলি ক'লে আমি কি লিখোঁ এইট এ বাই টুৱেণ্টি চেভেন এইট এ বাই টুৱেণ্টি চেভেন আৰ বি বইল টেম্পাৰেচাৰ এ বাই আৰ বি ইনভাৰজন টেম্পাৰেচাৰ অলপ আগতে কৰি আহিলোঁ টু এ বাই আৰ বি আৰু ৰিডিউচ টেম্পাৰেচাৰ টি বাই টি চি এইকেইটা যাতে মনত কৰা ৰিডিউচ টেম্পাৰেচাৰ মানে কি হ'ল টি বাই টি চি এইটিন নম্বৰ কুৱেশ্যন কি দিছে টেম্পাৰেচাৰ অফ ওৱান মল অফ গেছ ইজ ইনক্ৰিজ বাই ওৱান ডিগ্ৰীজ এট কনষ্টেণ্ট প্ৰেছাৰ ৱৰ্কডান সুধিছে চোৱা টেম্পাৰেচাৰ চেঞ্জ হৈছে ওৱান ডিগ্ৰী চেলচিয়াছ টেম্পাৰেচাৰ চেঞ্জ হৈছে ওৱান ডিগ্ৰী চেলচিয়াছ চ' ডাব্লিউ ইজিকেলটো কি আছিলে মাইনাছ পি ডি ভি অথবা আমি কি লিখিব পাৰোঁ মাইনাছ আৰ ডি টি অথবা মাইনাছ আৰ মনত থাকিব চ' অপশ্যন কোনটো কাৰেক্ট হ'ব অপশ্যন এটো তোমালোকৰ কাৰণে কাৰেক্ট হ'ব ঠিক আছে অ'কে হুইচ অফ দ্য ফলয়িং ইজ নট এ পাৰফেক্ট ডিফাৰেঞ্চিয়েল ইহঁতৰ ভিতৰত কোনটো তোমালোকৰ কি নহয় পাৰফেক্ট ডিফাৰেঞ্চিয়েল নহয় হুইচ অফ দ্য ফলয়িং ইজ নট এ পাৰফেক্ট ডিফাৰেঞ্চিয়েল চ' পাৰফেক্ট দুটা বস্তু আছিলে এটা হ'ল একজেক্ট আৰু ছ' একজেক্ট ডিফাৰেঞ্চিয়েল হ'বৰ কাৰণে বস্তুবিলাক কি হ'ব লাগে পাৰফেক্টতে একজেক্ট কয় ষ্টেট ফাংচন ঠিক আছে একজেক্ট ডিফাৰেঞ্চৰ হ'বৰ কাৰণে বস্তুবিলাক কি হ'ব লাগে ষ্টেট ফাংচন একজেক্ট অ'ৰ মই কি নাম দিছোঁ পাৰফেক্ট ষ্টেট ফাংচন চ' এতিয়া যিবিলাক পাট ফাংচন হয় যিবিলাক পাথ ফাংচন হ'ব সেইবিলাক একজেক্ট নহ'ব চ' পাৰ্ট ফাংচন কেইটা আছিলে এটা হ'ল ডি ডাব্লিউ ৱৰ্কডান আৰু এটা আছিলে হিট চ' অপশ্যন কোনটো হ'ব হিটটো কিমান ধুনীয়া কুৱেশ্যন চোৱা এই কণ্ডিশ্যন ফৰ ইকুৱেলিব্ৰিয়াম ইহঁতৰ ভিতৰত ইকুৱিব্ৰিয়ামৰ কণ্ডিশ্যন কোনটো চোৱা ইকুলিব্ৰিয়াম কণ্ডিশ্যনৰখনে আমি চাব লাগিব গোটেইকেইটা ফ্ৰী এনাৰ্জীয়ে কিন্তু কোনটো ফ্ৰী এনাৰ্জি হয় সেইটো চাব লাগিব চোৱা তোমালোকে যদি গ্ৰামডাল মনত আছে মেক্সুৱেল ৰিলেশ্যনটো এছ পি টি ভি এইচ জি এ ইউ এই জিৰ ছাইডত কি আছে প্ৰেছাৰ টেম্পাৰেচাৰ ডেট মিনছ ডি জি এট কনষ্টেণ্ট টেম্পাৰেচাৰ প্ৰেছাৰ ইকুৱেল টু কি হ'ব লাগিব জিৰ' হ'ব লাগিব অপশ্যন কোনটো কাৰেক্ট অপশ্যন চি টো তোমালোকৰ কাৰণে কাৰেক্ট হ'ব ঠিক আছে অ'কে নেক্সট কুৱেশ্যন কি দিছে চোৱা এজ দ্য ছুপাৰ কুল লিকুইড এজ দ্য চুপাৰ কুল ৱাটাৰ ফ্ৰিজেছ পণ্টিনিউছাছলি ইটছ টেম্পাৰেচাৰ ৰাইজেছটো কিমান দিছে

ছ' এতিয়া লিকুইডৰ পৰা এইটো গেছ নহয় এইটো চলিড হ'ব ফ্ৰিজ লিকুইডৰ পৰা ক'লৈকে গৈছে চলিডলৈকে গৈছে চ' ডেট মিনছ এনথালপি অফ আমি কি হ'ব উল্টাটো এনথালপি অফ ফিউজন হ'ব জিৰ' কেতিয়াও হ'ব নোৱাৰে এনথালপি অফ কি আহিব ফিউজন নেক্সট কুৱেশ্যন কি দিছে ছিষ্টেম এ ইজ ওৱান মুল অফ আইচ ইয়াত কিমান ডিগ্ৰী চেলচিয়াছ দিছে মাইনাছ টেন ডিগ্ৰী চেলচিয়াছ এণ্ড ছিষ্টেম বি ইজ ওৱান ম'ল অফ চুপাৰ কুল ৱাটাৰ এট মাইনাছ টেন ডিগ্ৰী চেলচিয়াছ ওৱান ম'ল আইচ এটা হ'ল তোমালোকৰ মই কৈ দিছোঁ কণ্ডিশ্যনটো কেনেকুৱা হ'ব ওৱান মল আইচ আছে টেম্পাৰেচাৰ কিমান মাইনাছ টেন ডিগ্ৰী চেলচিয়াছ আৰু এটা আছে তোমালোকৰ মই কৈ দিছোঁ কি আছে এইটো ওৱান মল ছুপাৰ কুল্ড ৱাটাৰ ইয়াৰ কাৰণে টেম্পাৰেচাৰ মাইনাছ টেন ডিগ্ৰী চেলচিয়াছ চ' এতিয়া সুধিছে চুজ দ্য কাৰেক্ট এনচাৰ এ হেজ গ্ৰেটাৰ ভেপাৰ প্ৰেছাৰ দেন বি এ হেজ গ্ৰেটাৰ ফ্ৰী এনাৰ্জি দেন বি এ হেজ লোৱাৰ ফ্ৰী এনাৰ্জি দেন বি বথ এ এণ্ড বি হেভ দ্য চেম ফ্ৰী এনাৰ্জি চোৱা এইটোক মই যদি এ বুলি দিওঁ আৰু এইটোক মই বি বুলি দিছোঁ ফ্ৰী এনাৰ্জি কাৰ বেছি চবতকৈ ফ্ৰী এনাৰ্জি লিকুইড যিহেতু ইয়াৰ ফ্ৰী এনাৰ্জি আইচতকৈ বেছি থাকিব সো ফ্রি এনার্জি এয়ার বেশি সো ডেট মিনস আমি কি কোবো এটা বুঝিবা এর তোমার এটা কন্ডিশন তো হয়ে গেল সো আমি তারপর আমি কি কব কবু এ হ্যাজ লোয়ার ফ্রি এনার্জি দেন বিকজ এ টু কি হয় এ টু হল আইস আর এইটু হল সুপার কুল লিকুইড এনথ্রোপি যদি সুদে তো এইটাই হব এনথ্রোপি অফ এ ইজ লেস দেন এনথ্রোপি অফ বি এনথ্ৰ'পিঅ এ ইজ লেছ দেন এনথ্ৰপিঅ বি সেইটো কণ্ডিশ্যনো বনিব পাৰে অথবা এৰ ফ্ৰী এনাৰ্জি বিতকৈ কি থাকিব তোমালোকৰ কাৰণে কম থাকিব অ'কে চ' আজিৰ কুৱেশ্যন আমি টুৱেণ্টি টুটা টুৱেণ্টি টুটা কুৱেশ্যন ডিচকাশ্যন কৰিছোঁ চ' যিসকলে মোৰ চেনেলটোত নতুনকৈ আহিছা এটলিষ্ট ছাবস্ক্ৰাইব কৰিবা আৰু বাকী তোমালোকৰ ভিডিঅ'বিলাক চাবা তোমালোকৰ সকলোৰে সহায় হোৱাকৈ মই ভিডিঅ'বিলাক বনাই আছোঁ এইকেইদিন যিমান পাৰোঁ অ'কে চ' থেংক ইউ থেংক ইউ ফৰ ৱাচিং বাই